আপুনি যি বিচাৰে তাকেই কৰিব পাৰে। আপুনিটো কাৰো অধীন নহয়। আৰু তাতোতকৈ ডাঙৰ কথা, আপুনি এখন ঘৰৰ ডাঙৰ ল'ৰা। ডাঙৰ ল'ৰা হিচাপে আপোনাৰ এইখন ঘৰত দপদপনি থাকিব লাগিব। কিয় এনেকুৱা কৰি আছো আদি? কি লাগে তোক? গাৰ্ডিয়ান দুৱাৰাৰ পতন লাগে। কোনেও যাতে মোৰ ওপৰত হুকুম চলাবলৈ চেষ্টা নকৰে। যদি তই এনেকুৱা কাম কৰ যাৰ ফলত মই দুখ পাবলগীয়া হয়, মই বাধা দিম। যদি তই এনেকুৱা কাম কৰ যাৰ ফলত দেউতাৰ মৰ্যাদা হানি হয়, মই বাধা দিম। আৰু মোৰ পত্নীক অযথা অপবাদ দি অসন্মান কৰ, মই বাধা দিম। এয়া সব তোমাৰ কাৰণে হৈছে। দাদা, তই সীমা চেৰাই গৈছ। এখন চিৰিয়েলত থকা সকলোবোৰ প্ৰয়োজনীয় মছলা তুমি এইখন ঘৰতে পাবা। ডাঙৰ লগত এনেকৈ কেনেকৈ ব্যৱহাৰ কৰিব পাৰে আপুনি? তাৰমানে তুমি কি ক'ব বিচাৰিছা? কোনোবাই তোমাক অভদ্ৰামী কৰিব আৰু মই শুনি থাকিম? শুনিব লাগিব আৰিয়ান। ঘৰখনত আপোনাৰ যে কিবা অস্তিত্ব আছে সেয়া আজি আপুনি প্ৰমাণ কৰি দিলে। এতিয়াৰ পৰা সিহঁতে আপোনাৰ কথা ক'বলৈ দহ বাৰ চিন্তা কৰিব। আচলতে দাদা, আজি তোমাৰ বাবে এনেকুৱা হৈছে মা। যিদিনা প্ৰথমবাৰৰ বাবে তোমাক সি বেয়া ব্যৱহাৰ কৰিছিল, সেইদিনা জানো তুমি তাক বাধা দিছিলা, শাসন কৰিছিলা? নাই কৰা। তুমি যেনেকুৱাই গছ ৰোবা, সেই গছডালে তেনেকুৱাই ফল দিব মা। তই মোক কথা শুনাব পৰা হলি আৰিয়ান। তুমি শুনিব লাগিব মা। ভুল তোমাৰ আৰু পৰিণাম আমি সকলোৱে ভুগি আছো। তুমি ইমান দুৰ্বল নে মা? এইখন ঘৰ তোমাৰ মা। তুমি এই ঘৰখনৰ মূল মানুহ আৰু তোমাৰ সন্মুখতে তোমাৰ বোৱাৰীক সি অসন্মান কৰি থাকিল আৰু তুমি শুনি থাকিলা মা। সাহস নহ'ল তোমাৰ এবাৰো প্ৰতিবাদ কৰিবলৈ। তুমি সহ্য কৰিলেও মোৰ পত্নীক অসন্মান কৰা তোমাৰ সহ্য কৰিব নোৱাৰো মা। আৰু নেক্সট টাইম যদি সি কষ্ট তেনে ব্যৱহাৰ কৰে নহয়, আৰু তুমি যদি মনে মনে থাকা মা, নাথাকো মই এইখন ঘৰত, ওলাই যাম মই কস্তুৰীক লগত লৈ বেলেগ ঠাইলৈ। তোমাৰ কাৰণে এটা ডাঙৰ নিউজ আনিছো, তুমি শুনি আচৰিত হৈ যাবা। কি নিউজ? আজি আৰিয়ান দাই প্ৰথমবাৰৰ বাবে মাকৰ লগত কাজিয়া কৰিছে, তাকো কষ্টৰ বাবে। আৰু তোমাক আচল নিউজটো দিয়াই নাই নহয়। কি কৈছে? যদি আৰু তেজেশ দাই কষ্টৰবোৰ কিবা বেয়াকে কয় আৰু যদি মাকে একো নকয়, সি বুলি ঘৰেই গুচি যাব। তুমি সঁচাকে কৈছানে? বিদ্যা শপত এই মাত্ৰ শুনি আহিছো। এনেকৈ ঘৰখনত চলি থকা সকলোবোৰ নিউজ তুমি মোক দি থাকিবা। হ'ব। আচ্ছা শুনাচোন, মোৰ আৰু এটা কাম আছে, তুমি ক'ব দিবা। কৰিম কৰিম, কিয় নকৰিম কোৱা তুমি। ওৰা, লুচি বনাইছা? আনা আনা, গৰম লুচি দুখনমান লৈ আহা।
মোৰ বৰ ভোক লাগিছে। আপুনি এতিয়া খাব নোৱাৰে, পিছত পাব। তাৰমানে তুমি মোৰ কাৰণে আয়োজন কৰা নাই, কোনোবা আলহী আহিছে। ঘণ্টাৰ পিছত ঘণ্টা ইয়াতে কিতাপ পঢ়ি থাকিলে কেনেকৈ গম পাব কোন আহিছে? ওৰা, কিতাপ পঢ়াটো ভাল, বুজিলা? পিছে মোৰ ইগো হাৰ্ট হৈ গ'লে তোমাৰে দিগদাৰ হ'ব, কিন্তু ঠাট্টা নকৰিবা। আৰিয়ান আহিছে। হয় নেকি? কস্তুৰিও আহিছে? নাই। তাই আহিব পাৰিলে হয়। কস্তুৰি এতিয়া আপোনাৰ অকল ছোৱালী হৈ থকা নাই, এখন ঘৰৰ বোৱাৰী, আহোঁ বুলি আহিব নোৱাৰে নহয়। যাওক কথা পাতককৈ। মই আহিছো ৰবা। ছোৱালীজনীলৈ ইমান মৰম ইমান তোৰ। সন্তান এটা অবাতে গ'লে তাক সঠিক পথত ঘূৰাই অনাৰ দায়িত্ব মাকৰে থাকে, কাৰণ দেউতাকতকৈ সন্তান এটা মাকৰ লগত বেছি সময় পাৰ কৰে। আচলতে দাদা, আজি তোমাৰ বাবে এনেকুৱা হৈছে মা। যিদিনা প্ৰথমবাৰৰ বাবে তোমাক সি বেয়া ব্যৱহাৰ কৰিছিল, সেইদিনা জানো তুমি তাক বাধা দিছিলা, শাসন কৰিছিলা? নাই কৰা। তুমি যেনেকুৱাই গছ ৰবা, সেই গছডালে তেনেকুৱাই ফল দিব মা। ফুল তোমা আৰু পৰিণাম আমি সকলোৱে ভুগি আছো। তুমি ইমান দুৰ্বল নে মা? এইখন ঘৰ তোমাৰ মা, তুমি এই ঘৰখনৰ মূল মানুহ, আৰু তোমাৰ সন্মুখতে তোমাৰ বোৱাৰীক সি অসন্মান কৰি থাকিল, আৰু তুমি শুনি থাকিলা মা? তুমি সহ্য কৰিলেও মোৰ পত্নীক অসন্মান কৰাটো মই সহ্য কৰিব নোৱাৰো মা। আৰু নেক্সট টাইম যদি সি কস্তুৰিক তেনে ব্যৱহাৰ কৰে নহয়, আৰু তুমি যদি মনে মনে থাকা মা, নাথাকো মই এইখন ঘৰত, ওলাই যাম মই কস্তুৰিক লগত লৈ বেলেগ ঠাইলৈ। জেঠাই, তুমি কান্দিছা? নাই, এনেই। এনেই বুলি ক'লেই হ'বনে? মই জানো নহয় তুমি কি দুখত কান্দি আছা, আৰিয়ান দাদাই তোমাক কি কৈছে, মই সব শুনিছোঁ। দুখ নকৰিবা জেঠাই, ল'ৰাৰ মাক হ'লে এইবোৰ ভুগিবই লাগিব। বিয়াৰ পিছত যে ল'ৰাটো আৰু তোমাৰ হৈ থাকিব, সেয়া আশা কৰাটোৱে ভুল। বিয়াৰ আগত তোমাৰ কথামতে উঠা বহা কৰিছিল, এতিয়া ঘৈণীয়েকৰ মতে কৰিব। বিয়াৰ আগত তাৰ জীৱনত তুমিয়েই তুমি আছিলা, এতিয়া কেৱল ঘৈণীয়েকহে আছে। অৱশ্যে বৌনো ভুল ক'ল, ছোৱালীবোৰেতো বিচাৰিবই ল'ৰাটোৰ লগত অকলে বেলেগকৈ থাকিব, সেইবাবে এতিয়া হাত কৰি লৈছে। মোৰ বিয়া হ'লে ময়ো ল'ৰাটোৰ লগত বেলেগ হৈ থাকিম। শাহুৱেক, জা, ননদ, দেউৰেক, বাপ ৰে বাপ, ইমান মানুহৰ লগত একেলগে থাকিব নোৱাৰি। নাকান্দিবা জেঠাই, নাকান্দিবা, নাকান্দিবা, নাকান্দিবা। এই ছোৱালীজনীক লৈ আৰু নহ'ব দেই, ইমানকে বুজাইছো ভালদৰে মিলিজুলি থাকিবি বুলি, নাই মগজুত কিবা থাকিলেহে। নহয় মা, কথাটো বেলেগ। কিন্তু আৰিয়ানৰ বাবে যদি মই দুখ পাব লগা হয় নহয়, মই গোটেই বটলৰ টেবলেটখিনি খাই চিৰকাললৈ শুই দিম। মা, ইমানবোৰ কিয় বনাইছে? তুমি পুৰি ভাজি খাই খুব ভাল পোৱা নহয়, সেইকাৰণে বনাইছো, খোৱা। আপুনি কেনেকৈ জানিলে মই খাই ভাল পাওঁ বুলি?
তুমি যেনেকৈ কষ্টৰে কি কি ভাল পায় পছন্দৰ লিষ্ট এখন লৈছিলা, ময়ো কষ্টৰ পৰা তোমাৰ পছন্দৰ লিষ্ট এখন লৈ লৈছো। খোৱা, বিৰাট টেষ্টি হৈছে। দেউতাকো দেউতাকো দিব পাৰিলে হয় মোৰ লগত? নালাগে দিয়া, এওঁ পিছত খাব। অলপ আগতে গাখীৰ, কল আৰু ব্ৰেড খাই উঠিছে। দেউতাক কিন্তু আপুনি বহুত কেয়াৰ লয়, বহুত লাকি দেউতা। কিয়, কষ্টৰে তোমাৰ কেয়াৰ নলয় নেকি? লয় লয়, আপোনাৰ ছোৱালী। অ, পাহৰিয়ে গৈছিলো, কি খবৰ কষ্টৰী? কি হ'ল, কাজিয়া লাগিছে নেকি তাই তোমাৰ লগত? এই ছোৱালীজনীক লৈ আৰু নহ'ব দেই, ইমানকে বুজাইছো ভালদৰে মিলিজুলি থাকিবি বুলি, নাই মগজুত কিবা থাকিলেহে। নহয় মা, কথাটো বেলেগ। মানে দাদাই আকৌ জাদু কৰিলা মোৰ ল'ৰাৰ ওপৰত কস্তুৰী, একেবাৰে সলনি হৈ গ'ল মোৰ আৰ্য়ন। তোমাৰ বাবে মোক কথা শুনাব পৰা হ'ল, সি মোক ত্যাগ কৰি ঘৰখন এৰি যাব ক'ব পৰা হ'ল। এইটো কথা তুমিয়ে চাগে তাৰ মূৰত সোমাই দিছা, নহ'লেতো মোৰ আৰ্য়নে মোক এৰি যোৱাৰ কথা কল্পনাইতো কৰিব পৰা নাছিলে। আপুনি মোক ভুল বুজিছে মা। মই সকলো ধৰিব পাৰিছোঁ, আৰিয়ানক মই জন্ম দিছোঁ, তাৰ কোনটো মনৰ কথা কোনটো কথা আনে তাৰ মূৰত সোমাই দিছে সকলো ধৰিব পাৰিছোঁ। তুমিতো নাজানা ৰাতি মই শুব নোৱাৰোঁ, তেজছৰ চিন্তাত মই স্লিপিং টেবলেট খাবলগীয়া হৈছে, আৰু নাখালে মই শুবই নোৱাৰোঁ। কিন্তু আৰিয়ানৰ বাবে যদি মই দুখ পাব লগা হয় নহয়, মই গোটেই বটলৰ টেবলেটখিনি খাই চিৰকাললৈ শুই দিম। এইবোৰ আপুনি কি কৈছে মা? মই জানো কথাবোৰে আপোনাক কষ্ট দিছে, মোক ক্ষমা কৰি দিয়ক মা। কষ্ট দিছা সঁচা, কিন্তু ভালো লাগিছে আৰিয়ান, অন্তত এতিয়া তুমি মনে মনে থকা নাই। ভৱিষ্যতেও নাথাকো মা, মই সিদ্ধান্ত লৈ পেলাইছো, সেইকাৰণে মা আজি আপোনাৰ ওচৰলৈ আহিছো। কি সিদ্ধান্ত? দাদাই যদি আকৌ কস্তুৰীক তেনে ব্যৱহাৰ কৰে, মই কস্তুৰীক লৈ সেইখন ঘৰৰ পৰা ওলাই আহিম। এই কথাটো মই মাকো কৈছো, মই আৰু সহ্য কৰি নাথাকো। মোৰ সন্মুখত মোৰ পত্নীক কোনোবা অসন্মান কৰি থাকিব, সেয়া মই কেতিয়াও হ'ব দিব নোৱাৰো। আৰিয়ানে যদি এবাৰ যাম বুলি কৈছে, সি যাবই, তুমি জানো তাক ধৰি ৰাখিব পাৰিবা? সি জানো কষ্টৰীৰ দুখ দেখি থাকিব পাৰিব? আৰু আপুনি যে মোক এনেকৈ কৈছে, কষ্টৰীয়ে যদি তাত কষ্টত থাকে, আপুনি জানো সহ্য কৰি থাকিব পাৰিব, চাব পাৰিব তাইৰ কষ্টবোৰ? মা, আপুনি এনেকুৱাবোৰ চিন্তা মনলৈ নানিব, আৰিয়ানে ঘৰ এৰি নাযায়, মই তেনেকুৱা কেতিয়াও হ'বলৈ নিদিওঁ, তাৰ দায়িত্ব মই লৈছোঁ। কথা দিছোঁ আপোনাক, আমি এইখন ঘৰ এৰি কেতিয়াও নাযাওঁ, আৰু যামেই বা কিয়, এইখনেইতো আমাৰ ঘৰ।
আর্যনে যদি এবার যাম বলে কৈছে সি যাবই, তুমি জানো তাক ধরে রাখব পারিবা? মানে সম্পূর্ণ চেষ্টা করিম মা আর্যনক রখাবলে, কিন্তু মোর চেষ্টা সফল হয় নে নহয় সেয়া মই নাজানো। কিন্তু মই এটা কথা আপনার নিশ্চিতভাবে কব পারো, এইখন ঘর মই কোনো কারণতে কেতিয়াও ত্যাগ নকর। ও মা, আপনার বুয়ারি আপনার কেতিয়াও ত্যাগ নকরে। মই কেবল আর্যনলে বিয়া হয়ে অহা নাই, এখন ঘরলে বিয়া হয়ে আহিছো, এটা পরিয়াললে বিয়া হয়ে আহিছো, আর এই পরিয়াল মই কেতিয়াও হেরাব নিবিচারো। মই বুঝাম আর্যনক মা, আপনার প্রতি দাদার প্রতি তেও বহুত মরম আছে, এই মরমবুরে আমার আসল শক্তি, এই মরমবুরে আর্যনক বান্ধি রাখিব এখন ঘরত। এতিয়া তেও খং উঠি আছে কারণে তেনেকৈ কৈছে, খংটো অল্প কমিবলৈ দিয়কচোন, দেখিব সকলো আগৰ দৰে হৈ গৈছে। ঘৰলৈ যোৱাই আহিলে মোক পাত্তাই নিদিয়া, একেলগে লুচি ভাজি খাবলৈ দিম বুলি মোক নিদিলা, এতিয়াই দি আছো আহক। ইমান মৰম জোঁৱাইকলৈ, তাৰ যদি এভাগো মোক কৰিলেহেঁতেন। আপোনাৰ হিংসা লাগিছে ন? লাগিবতো, কিয় নালাগিব? এই মৰমবোৰেইতো মই আর্যনক বান্ধি ৰাখিছোঁ, এই আৰম্ভণিহে, এতিয়া মই যি বিচাৰো তাকেই হ'ব। কি যে হ'ব নহয়, এই তিৰোতা জাতিটোৰে প্ৰব্লেম আছে, সকলোতে কেৱল স্বাৰ্থ বিচাৰি ফুৰে। জাতিক ধৰি কথা নক'ব দেই, আমাৰবোৰৰ কাৰণে আপোনাৰ নিচিনা পুৰুষবোৰৰ অস্তিত্ব আছে, আমি প্ৰয়োজনত ঘৰ সাজিবও জানো আৰু ভাঙিবও জানো। পিছে এই ঘৰ ভঙা বুদ্ধিটো আর্যনৰ মূৰত কিয় সোমাই দিব লগা হ'ল? ইয়াত মোৰ নিজৰ কোনো স্বাৰ্থ নাই, আমাৰ ছোৱালীৰ সুখৰ কাৰণে মই এইবিলাক কৰিবলৈ বাধ্য হৈছোঁ। যদি আর্যনে একো পদক্ষেপ নলয় তেনেহ'লে কস্তুৰী কি সেইখন ঘৰ সদায় অপমানিত হৈ থাকিব নেকি? আৰু কেৱল মোৰ কথাৰ বাবে আর্যনে এই সিদ্ধান্ত লোৱা নাই, তাৰ নিজৰ ঘৈণীয়েকৰ প্ৰতি মৰম আছে, দায়িত্ব আছে, সি জানো কস্তুৰীৰ দুখ দেখি থাকিব পাৰিব। আৰু আপুনি যে মোক এনেকৈ কৈছে, কস্তুৰীয়ে যদি তাত কষ্টত থাকে আপুনি জানো সহ্য কৰি থাকিব পাৰিব, চাব পাৰিব তাইৰ কষ্টবোৰ। মোৰ কথাবোৰ শুনিবলৈ বেয়া লাগে, ল'ৰাৰ মাকবিলাকৰ কাৰণে মই অপ্ৰিয় হৈ পৰিব পাৰোঁ, কিন্তু ছোৱালীৰ মাকবিলাকেহে মোৰ মনৰ অৱস্থাটো বুজি পাব। ইমান সহজ নহয় এইবোৰ কথা আমাৰ বাবে। জীবনলে জীবন।